হেল্ল' ষ্টুডেণ্টছ তোমালোকৰ চাৰি নম্বৰ পাঠ এইটো চাৰি নম্বৰ পাঠ হয় ক্লাছ নাইনৰ সমী দুটা চলচ্চিত্ৰ ৰৈসিক সমীকৰণ এতিয়া আমি অলৰেডি আগৰ ভিডিঅ'ত অনুশীলনী ফ'ৰ পইণ্ট ওৱান আলোচনা কৰিছিলোঁ আজি আমি আলোচনা কৰিম দুটা চলচ্চিত্ৰ ৰৈক্ষিক সমীকৰণৰ সমাধান কেনেদৰে উলিয়াব পাৰি এতিয়া তাৰ কাৰণে যদিও তোমালোকে ক্লাছ এইটত সমীকৰণৰ সমাধান পাই আহিছা তথাপিতো অলপমান কথা আকৌ আলোচনা কৰিছোঁ সমীকৰণৰ সমাধান যেতিয়া আমি কওঁ তেতিয়া আমি জানিব লাগিব যে সমীকৰণত কি থাকে যে চলক থাকে ধৰা আমি যদি লওঁ ফাইভ এক্স প্লাছ থ্ৰী ৱাই মাইনাছ ছেভেন ইজ ইকুৱেল টু জিৰ' যদি আমি লওঁ ধৰা এনেধৰণৰ যদি সমীকৰণ আমি লওঁ এতিয়া এই এক্স আৰু ৱাই কাৰণে এক্স আৰু ৱাই কাৰণে বা যদি লওঁ টুৱাইচ এক্স ইজ ইকুৱেল টু ধৰা ছিক্স যদি আমি লওঁ এনেধৰণৰ ক্ষেত্ৰত যদি আমি মন কৰোঁ তেন্তে এক্স আৰু ৱাই এইটো ক্ষেত্ৰত হ'ব চলক আৰু এই সমীকৰণটো এক্সটো হ'ল চলক এতিয়া এনেধৰণৰ যেতিয়া আমি সমীকৰণ পাওঁ এনেকুৱা সমীকৰণত চলকবোৰৰ কিছুমান মান থাকে যাৰ কাৰণে কি হয় আমি সম সমীকৰণৰ সমান চিহ্নৰ এই যে সমান চিনটো যে আছে এই সমান চিনটো যে আছে এই সমান চিহ্নৰ দুয়ো দুয়োপক্ষ মানে লেফ্ট হেণ্ড চাইড বা বাওঁ পক্ষ আৰু ৰাইড হেণ্ড চাইড কি হ'ব সমান হ'ব বুলি প্ৰমাণ কৰিব পাৰোঁ যিহেতু ইয়াতে আমাৰ কি আছে ইয়াতে আমাৰ দুটা চলহযুক্ত ৰৈক্ষিক সমীকৰণ দিছে গতিকে ইয়াত কি হ'ব সমীকৰণত দুটা চলক থাকে যেনে ইয়াতে এক্স আৰু ৱাই এইটো এক্স আৰু ইয়াত হ'ল ৱাই এতিয়া ইয়াত দুটা চলক সমীকৰণত দুটা চলক থাকে গতিকে এই সমীকৰণটোৰ সমাধান মানে হ'ল এযোৰ মান অৰ্থাৎ এক্স আৰু ৱাই মান যাৰ কাৰণে কি হ'ব এক্স আৰু ৱাই মান যদি আমি বহাওঁ তেন্তে এইটো কি হ'ব এই সমান চিনটো যে আছে সমান চিনৰ লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডটো মানে যুকল জিৰো সমান হ'ব লাগিব কাৰ দ্বাৰা হ'ব যেতিয়া আমি কিছুমান এক্স আৰু ৱাইৰ নিৰ্দিষ্ট মান কিছুমান আছে সেয়া বহুৱালেহে আমি পাম এতিয়া ইয়াত কোৱা হৈছে যে ইয়াৰে এটা এক্সৰ মান যিটো অলৰেডি মই কলো আনটো ৱাইৰ মান যিয়ে সমীকৰণটো সিদ্ধ কৰে চলকৰ সেই নিৰ্দিষ্ট মানক সমীকৰণটোৰ বিচ বা মূল বোলা হয় এতিয়া মন কৰা কথাটো মন কৰিবলগীয়া কথাটো এইটো যে ফাৰ্ষ্ট কথাটো হ'ল যে সমীকৰণৰ সমাধান মানে কি হয় সমীকৰণৰ সমাধান হ'ল যে এটা চলগৰ কিছুমান নিৰ্দিষ্ট মান থাকে ধৰা এক ছান যদি আমি দুই বহাওঁ চৰি তিনি বহাওঁ তেতিয়া কি হ'ব দুই তিনি গুণ ছয় ৰাইট হেণ্ড চাইডৰ যিটো আমাৰ সংখ্যা আছিলে সমান চিনৰ সুপক্ষাই আৰু বাওঁ পক্ষ সমা সমান হৈছে ছিক্স ছিক্স হৈছে ছিক্স ছিক্স হৈছে দেখিছে কিহৰ কাৰণে যেতিয়া এক্সৰ মান আমি তিনি বহাইছোঁ এই যে এক্সৰ মান তিনি বহাইছোঁ তাৰ কাৰণে এই সমীকৰণটো টুইচ এক্স ইজ ইউকুৱেল টু ছিক্স এই সমীকৰণটো সমাধান হৈছে কাৰণ কি হৈছে সমান চিনৰ বাওঁ চাইটটো আৰু সুপক্ষ সমান হৈছে কিহৰ কাৰণে এক্সৰ মানটো যেতিয়া আমি তিনি লৈছোঁ গতিকে এক্স ইজ ইউকুৱেল টু থ্ৰী হ'ল এই সমীকৰণটোৰ সমাধান তেনেদৰে আমি ইয়াতো পাব পাৰো ফাইভ এক্স প্লাছ থ্ৰী ৱাই মাইনাছ ছেভেন যদি হয় আমি এনেধৰণে উলিয়াব পাৰো এতিয়া ইয়াত আমি পাইছো যে দুটা চলচৰ ৰৈসিক সমীকৰণৰ দুটা চলক থাকে গতিকে এই সমীকৰণটোৰ সমাধান হ'ল এযোৰ মান এযোৰ মান মানে এক্সৰ মান আৰু ৱাইৰ মান আৰু এই মানসমূহক কোৱা হয় সমীকৰণটোৰ বিছ বা অলৰেডিম কেনেদৰে দুটা চলচুত ৰৈক্ষিক সমীকৰণৰ সমাধান উলিওৱা হয় এতিয়া ইয়াত এক নম্বৰটো দিয়া আছে টুৱাইচ এক্স প্লাছ ৱাই ইজকুৱেল টু চেভেন চ' আমাৰ ইয়াত দিয়া আছে টু ৱাইচ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু ছেভেন গতিকে আমি এতিয়া পাম ইয়াতে মই ইয়াতে এক নম্বৰ বুলি দি লওঁ ধৰা হ'ল নিয়মটো এইটো যে আমি ফাৰ্ষ্ট ধৰি ল'ম এক্সৰমানটো এক্স ইজ ইউকুৱেল টু জিৰ' যে একশমান প্ৰথম ধৰিম সেইটো নহ'ব ইমানো ধৰিব পাৰোঁ মই প্ৰথম একশমান ধৰি পেলাই দেখাইছোঁ তোমালোকক এক নম্বৰ সমীকৰণটো কৰা পাম টু ইন টু এক্সৰ স্থানত আমি এতিয়া শূন্য বহাম প্লাছ ৱাই ইজ ইকুৱেল টু চেভেন গতিকে আমি পালোঁ দুই শূন্য গুণ শূন্য চুগ ৱাই ইজ ইকুৱেল টু চেভেন গতিকে আমি কি পাম ৱাই ইজ ইকুৱেল টু চেভেন আমি প্ৰমাণ কৰিও চাব পাৰোঁ এইখিনি যদি আমি চাওঁ প্ৰমাণো কৰিব পাৰোঁ যে টুৱাইচ এক্স প্লাছ ৱাই এটা চাবা হা ইয়াতে আমি কি কৰিব পাৰিম দুই পূৰণ শূন্য আৰু ৱাই মানটো আমি পালোঁ ছেভেন বঢ়াই দিয়া দুই শূন্য গুণ শূন্য যোগ সাত গতিকে আমি কি পাম খাদ ইকুৱেল টু খাত পালোনে অৰ্থাৎ এক্স আৰু ৱাই এই মান দুটা হ'ল টুৱাইচ এক্স প্লাছ ৱাই ইজকুৱেল টু চেভেনৰ এটা সমাধান গতিকে টুৱাইচ এক্স প্লাছ ৱাই ইজকুৱেল টু চেভেনৰ এটা সমাধান হ'ল সমাধান হ'ল জিৰ' কমাভেন জিৰ' কমা ছেভেন তেনেকে এক স্থানাংক প্ৰথম লিখি ৱাই স্থানাংক লিখে তেনেদৰে ইয়াতো লিখা হয় অৰ্থাৎ এই দুটা হ'ল এই সমীকৰণটোৰ মূল বা বিছ গতিকে আমি এতিয়া আমাক লাগে চাৰিটাকৈ গতিকে আমি নেক্সট ধৰিম ধৰা হ'ল এক্স ইজ ইকুৱেল টু ওৱান চ' এক নম্বৰ সমীকৰণত বহাই দিওঁ টু ইন টু ওৱান প্লাছ ৱাই ইজ ইকুৱেল টু ছেভেন এক্সৰ স্থানত ওৱান বহোৱা হৈছে দুই এগুণ দুই প্লাছ ৱাই ইজ ইকুৱেল টু ছেভেন গতিকে আমি এতিয়া পাম ৱাই ইজ ইকুৱেল টু ৱাই মান লাগে গতিকে দুইটো আমি ৰাইট হেণ্ড চাইডলৈ নিলে মাইনাছ হ'ব কাৰণ ইয়াতে পজিটিভত আছিলে ৱাই ইজ ইকুৱেল টু ফাইভ গতিকে আমি ক'ব পাৰোঁ যে ওৱান ফাইভ বা অথনি লিখাৰ দৰেই লিখি দিওঁ যে আমি কব পাইচ এক্স y ইয়াতে গতিকে আমি লিখিব পড়ো টু সরি টু এক্স এটা সমাধান হ'ল একশমানটো ফাৰ্ষ্ট লিখিম চৌৱান কমা ফাইভ ঠিক তেনেদৰে আমি উলিয়াব পাৰিম এতিয়া আৰু দুটা লাগিব নহয় সেইকাৰণে ধৰা হ'ল এইবাৰ মই ৱাই ধৰি ল'ম ধৰা হ'ল ৱাই ইজ ইকুৱেল টু জিৰ' তেন্তে আমি এতিয়া পাম ইয়াত এক নম্বৰত বঢ়াই দিয়া টু ৱাইচ এক্স প্লাছ জিৰ' ইজ ইকুৱেল টু চেভেন চ' টু ৱাইচ এক্স ইজ ইকুৱেল টু চেভেন গতিকে আমি পাম এতিয়া এক্স ইজ ইকুৱেল টু চেভেন বাই টু গতিকে আমি ক'ব পাৰোঁ টু ৱাইচ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু চেভেনৰ এটা সমাধান এটা সমাধান হ'ল যদিও ৱাই মানটো প্ৰথম লৈছোঁ তথাপিতো আমি ইয়াতে লিখোঁতে এক্সৰ মানটো প্ৰথম লিখিম চেভেন বাই টু কমা জিৰ' ঠিক তেনেদৰে আমি লিখিব পাৰোঁ যে ধৰা হ'ল এইবাৰ মই ৱাই মান টু ওৱান লৈ চাওঁ তেতিয়া এক্স ৰ' মানটো কিমান পাম চাওঁ টুইচ এক্স প্লাছ ওৱান ইজ ইকুৱেল টু ছেভেন গতিকে আমি পাম টাইচ এক্স টু আমি রাখলো ওয়ান টুক আমি রাইট হ্যান্ড সাইডলে নিল্লাস আছে কি হব মাইনাছ গতিকে আমি পাম টাইচ এক্স ইজকাল টু ছিক্স চ এক্স ইজিক টু আমাৰ হব ছিক্স বাই টু এক্স যোগ আমি পাম থ্ৰী গতিকে টুৱাইচ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু চেভেনৰ এটা সমাধান হ'ল আমি পালোঁ থ্ৰী এক্সৰ মান আৰু ৱাই মান পালোঁ ওৱান গতিকে আমি এতিয়া শেষত লিখিব পাৰোঁ টুয়াই্স প্লাস ওয়াই ইজ ইকাল টু সমাধান হল আমি যদি পাইছিল আমি পাইছিল জিরো সেভেন আৰু ওয়ান ফাইভ গতি আমি লিখব এতিয়া জিরো সেভেন কমা ওৱান ফাইভ লিখা ধৰণটো চাবা ওৱান ফাইভ চেভেন বাই টু কমা জিৰ' আৰু আমি পাইছোঁ থ্ৰী ওৱান এয়া হ'ল আমাৰ চাৰিটা সমাধান নেক্সট আমাৰ দিয়া আছে পাই এক্স প্লাছ ৱাই ইজ ইকুৱেল টু নাইন দুই নম্বৰ প্ৰশ্নটো চ' আমাৰ ইয়াত দিয়া হয় আছে

আমি এতিয়া উলিয়াব পাৰোঁ ইয়াতে ধৰা হ'ল এক্স ইজ ইকুৱেল টু ওৱান তোমালোকে এক্স ইজকুৱেল টু ওৱানো ল'ব পাৰা মাইনাছ ওৱানো ল'ব পাৰা তোমালোকৰ নিজৰ ওপৰত কথা সেইটো এতিয়া মই ইয়াতে ওৱান বুলি লৈছোঁ যাতে ইজি হয় কাৰণ আমি জানো পাই ইন টু ওৱান কৰিলে আমি কি পাম পায়েই পাম সেইকাৰণে মই ইজি কৰি লৈছোঁ চ' মই ইয়াত পালোঁ পাই ইন টু ওৱান মানে পাই প্লাছ ওৱাই ইজ ইকুৱেল টু নাইন গতিকে ৱাই ইজ ইকুৱেল টু আমি পাম নাইন মাইনাছ পাই গতিকে আমি লিখিব পাৰোঁ যে পাই এক্স প্লাছ ৱাই ইজ ইকুৱেল টু নাইনৰ এটা সমাধান হ'ল ওৱান কমা নাইন মাইনাছ পাই তোমালোকে যিকোনো সংখ্যা ল'ব পাৰা এক্সৰ ঠাইত এক্সৰ মান দুই তিনি যি মন যায় শূন্য আৰু ওৱান ল'লেই ইজি হয় কাৰণে মই শূন্য আৰু ওৱান লৈ আছো এতিয়া নেক্সট চাওঁ আমি আমাৰ দুটা উলিয়ালো আৰু আমাৰ দুটা উলিয়াব লাগিব চ' ধৰি ললোঁ এইবাৰ মই একেই চেম পদ্ধতিয়ে লৈছোঁ কিন্তু তোমালোকে নিজৰ ইচ্ছামতে ক'ব পাৰা মই কৈয়ে আছোঁ ৱাইজিকেল টু জিৰ' গতিকে আমি পাম পাই এক্স প্লাছ জিৰ' ইজ ইকুৱেল টু নাইন এতিয়া ৱাইৰ স্থানত আমি শূন্য বহাইছোঁ চ' আমি পালোঁ পাই এক্স ইজ ইকুৱেল টু নাইন গতিকে এক্সৰ মানটো আমি পালোঁ নাইন বাই পাই যিহেতু পাইটো ইয়াতে পূৰণ হৈ আছে ইয়ালৈ আনিলে কি হ'ব নাইনক নাইন ডিভাইডেড বাই পাই হৈ যাব গতিকে আমি পালোঁ যে পাই এক্স প্লাছ ৱাই ইজ ইকুৱেল টু নাইনৰ এটা সমাধান হ'ল নাইন বাই পাই একশ মানটো প্ৰথম লিখিম আকৌ কৈ দিছো বাই নাইন বাই পাই কমা জিৰ' ঠিক তেনেদৰে ধৰা হ'ল ধৰা হ'ল ৱাই ইজ ইকুৱেল টু টু মই টু ধৰি চাওঁ কেনেদৰে একশ মান পাওঁ চাওঁ পাই ইন টু এক্স প্লাছ ৱাই চানত টু চ' ইজ ইকুৱেল টু নাইন পাই এক্স একেদৰে থাকিব দুইটোক আমি ৰাইট হেণ্ড চাইডলৈ লৈ যাম চ' মাইনাছ হৈ যাব পাই এক্স ইজ ইকুৱেল টু নাইন মাইনাছ টু কৰিলে আমি পাওঁ ছেভেন চ' এক্সৰ মানটো আমি পাম ছেভেন বাই পাই গতিকে আমি লিখিব পাৰোঁ পাই এক্স প্লাছ ৱাই ইজ ইকুৱেল টু নাইনৰ এটা সমাধান সমাধান হ'ল ছেভেন বাই পাই সমু এতিয়া আমি নেক্সট আহিলোঁ আমি এইটো পালোঁ এইখিনিলৈকে গতিকে আমি লিখিব পাৰোঁ যে পাই এক্স প্লাছ ৱাই ইজিকেল টু নাইনৰ এটা চৰি চাৰিটা চাৰিটা সমাধান সমাধান হ'ল আমি আগত উত পাইছিলোঁ জিৰ' নাইন আৰু ওৱান নাইন মাইনাছ ফাইভ ছ' লিখিম আমি জিৰ' নাইন কমা ওৱান নাইন মাইনাছ পাই যিটো আমি ইয়াতে পাইছিলোঁ ওৱান কমা নাইন মাইনাছ পাই আৰু নাইন বাই পাই কমা জিৰ' আৰু চেভেন বাই পাই কমা টু এইকেইটা হ'ল চাৰিটা সমাধান এতিয়া আমাৰ তিনি নম্বৰটো দিয়া আছে এক্স ইজ ইউকুৱেল টু ফ'ৰ পাই এইটোতো ইজিয়েই হ'ব কাৰণ ইজিলি ওলাব পাৰিম আমি চ' আমি প্ৰথম লিখি লৈছোঁ যদিও মই কৰি দিছোঁ তোমালোকে নিজেও কৰিব পাৰিবা এক্স ইজ ইউকুৱেল টু ফ'ৰ ৱাই ইয়াক দিয়া এক নম্বৰ সমীকৰণ এতিয়া ধৰি ল'লোঁ ছেইম পদ্ধতিয়ে মই ইউজ কৰিম ধৰা হ'ল এক্স ইজ ইকুৱেল টু জিৰ' তেন্তে আমি পাম জিৰ' ইজ ইকুৱেল টু ফ'ৰ ৱাই মানে আমি কি পাম ফ'ৰ ৱাই ইজ ইকুৱেল টু জিৰ' গতিকে ৱাই ইজ ইকুৱেল টু জিৰ' আমি লিখিব পাৰোঁ এতিয়া এক্স ইজ ইকুৱেল টু ফ'ৰ ৱাইৰ এটা সমাধান সমাধান হ'ল জিৰ' কমা জিৰ' একেদৰে আমি এক্সৰ মানটো ল'ম এক্স ইজ ইকুৱেল টু যদি ওৱান লওঁ তেন্তে ধৰা হ'ল এক্স ইজ ইউকুৱেল টু ওৱান তেন্তে আমি এক নম্বৰ সমীকৰণটোৰ পৰা পাম ওৱান ইজ ইকুৱেল টু ফ'ৰ ৱাই মই ওলোটাকৈ দেখোঁ ফ'ৰ ৱাই ইজ ইকুৱেল টু ওৱান গতিকে আমি পাম ৱাই ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ গতিকে ৱাই মানটো পালোঁ আমি এতিয়া ওৱান বাই ফ'ৰ আমি লিখিব পাৰোঁ এক্স ইজ ইকুৱেল টু ফ'ৰ ৱাইৰ এটা সমাধান হ'ল আমি পালোঁ এতিয়া ওৱান কমা ওৱান বাই ফ'ৰ তেনেদৰে আমি ল'ব পাৰোঁ মই এইখিনিতে কৰি দেখাওঁ ধৰা হ'ল এক্স ইজ ইকুৱেল টু টু যদি এক্স ইজ ইকুৱেল টু টু লওঁ তেন্তে আমি চাওঁ এতিয়া কি পাওঁ এক নম্বৰ সমীকৰণটোৰ পৰা এক্স ইজ ইকুৱেল টু ফ'ৰ ৱাই চ' মই লিখিয়ে ল'লোঁ এইখিনি টু ইজ ইকুৱেল টু ফ'ৰ ৱাই বা আমি নে লিখিব পাৰোঁ ফ'ৰ ৱাই ইজ ইকুৱেল টু টু গতিকে ৱাই ইজ ইকুৱেল টু টু বাই ফ'ৰ চ' আমি পাম এতিয়া ৱাই ইজ ইকুৱেল টু দুৰণ কৰিছোঁ গতিকে এইটো মোৰ ওৱান হয় চ' পালোঁ আমি ওৱান বাই টু গতিকে আমি লিখিব পাৰোঁ এক্স ইযুকুৱালটো ফ'ৰ ৱাইৰ এটা সমাধান হ'ল টু কমা ওৱান বাই টু আমি এইখিনি পালোঁ এতিয়া আমি আমাৰ তিনিটা সমাধান পালোঁ এক দুই আৰু তিনি আমি চাৰি নম্বৰটো উলিয়াওঁ এতিয়া ইয়াত ধৰা হ'ল ৱাই ইজ ইকুৱেল টু জিৰ' গতিকে আমি পাম এক্স ইজ ইকুৱেল টু যিহেতু আমি একেই চেম পাম গতিকে মই এইটো নলওঁ মই এতিয়া এটা কাম কৰোঁ মই লৈ ল'ম যিহেতু আমি জিৰ' জিৰ'য়ে পাম গতিকে মই ইয়াতে এতিয়া লৈ ল'ম ওৱান কি পাওঁ চাওঁ ৱাই ইজ ইকুৱেল টু ওৱান ল'লে আমি পাম ফ'ৰ ইন টু ওৱান চ' এক্সৰ মান আমি পাম চাৰি গতিকে আমি ক'ব পাৰোঁ যে এক্স ইজিকাল টু ফ'ৰ ৱাইৰ এটা সমাধান হ'ল ফ'ৰ কমা ওৱান গতিকে আমি লিখিব পাৰোঁ এতিয়া এক্স ইজিকাল টু ফ'ৰ ৱাইৰ চাৰিটা চাৰিটা সমাধান সমাধান হ'ল আমি আগৰ পেজটোত চাওঁ জিৰ' জিৰ' ওৱান ওৱান বাই ফ'ৰ জিৰ' জিৰ' ওৱান ওৱান বাই ফ'ৰ আৰু আমি পাইছিলোঁ টু ওৱান বাই টু টু ওৱান বাই টু আৰু এতিয়া আমি পালোঁ ফ'ৰ ওৱান